Hello guys, welcome to our channel Tamulpur Telecom. মই এতিয়া Tamulpur Telecomত আছো আৰু এতিয়া টাইম হৈ আছে 10:33 PM আপোনালোকে দেখিব পাইছে এতিয়া মই Tamulpur Telecomত আছো এতিয়া কাম চলি আছে ৰাতি হৈছে হলে এতিয়া কাম চলি আছে আমাৰ ভাই আছে লগতে আৰু এতিয়া তাৰ পৰা জানিব বিচাৰো এতিয়া কি কাম চলি আছে ৰাহুল ভাই কি কাম কৰি আছে এতিয়া iPhone 6 Plus ডেট আছিল প্ৰায় 2 ঘণ্টা সময় লৈছো মোবাইলটো কাৰণে আন্ডাৰ 2 আৱাৰ্স সাকসেস এই মোবাইলটো কি কৰিলো সাকসেস মানে মোৰ তাত দিছিল আজি প্ৰায় 3 দিন হ'ল কিন্তু টাইম পোৱা নাছিলো আজি মোবাইলটো চালো তাৰ পিছত এয়া মই গোটে মানে কমপ্লিট মোবাইলটো খুলি থোৱা আছে এইবিলাক কমপ্লিট খুলি থোৱা আছে কিন্তু এটা মই অন কৰিছো মোবাইলটো কন্ডিশন কি আছে মোবাইলটো ডেট আছিল মানে Tamulpur Telecom only Android নহয় কিন্তু আইফোনৰ ৰিপেয়াৰ কৰা হয় মানে ইয়াত সব এইটো মোবাইল ডেট আছিল সব এটা অন হৈ গল মানে ইমার্জেন্সি টাসো কাম কৰি আছে কমপ্লিট প্ৰপাৰ কাম কৰি আছে যিজন কাস্টমাৰে দিছিল কৈছিল যে মোৰ মোবাইলটো পানীত পৰিছিল মানে মোবাইলটো পুৰা ডেড হৈ আছিল মই চেক কৰিলো মানে ডেড হৈ গল এতিয়া মোবাইলটো মই অন কৰিলো মানে এতিয়া মোবাইলটো অন হৈ গল ঠিক আছে এইবিলাক গম পাইছে এইবিলাক অন হৈ গল ইয়াৰ প্ৰবলেম কি আছিল সব ইয়াৰ প্ৰবলেম মই কৈছো আপোনালোকক প্ৰবলেমটো একচুয়ালি ডেট আছিল আৰু মই কি কৰিলো সেইখিনি কৈছো ইয়াতে আছে মোৰ মাইক্ৰোস্কোপ this is microscope and this is my PC আৰু PC টো আপোনালোকে লক্ষ্য কৰিব সব মই আপোনালোকক দেখুৱাইছো মই কি কৰিলো মানে Tamulpur Telecomৰ only Androidৰে ক্লাছ নহয় মানে আইফোনৰো ক্লাছ হয় ঠিক আছে ক্লাছ মানে মই যেটো নেকি মোৰ কিছুমান লগ আছে সেইবিলাকক মই শিকোৱাও আৰু মই নিজেও সাকসেস কৰো মানে মোৰ সিস্টেমটো এনেকুৱা যেতিয়ালৈকে মই যিকোনো এটা কাম নেকি মানে সাকসেস নহও মই লাগালে ভাত পানী এটা মানে বাদ দিম মই তথাপি মোৰ কামটোত মই সাকসেস হ'ম ঠিক আছে আজাস মই সাকসেস হলো iPhone 6 Plus এটো আছে iPhone 6 Plus ঠিক আছে iPhone 6 Plus সাকসেস হলো আৰু মানে এটা মানে মই কি কৰিলো সেইখিনি সব ইয়াতে মাইক্ৰোস্কোপত এটা লক্ষ্য কৰিব চাও এটো আছে iPhone 6 Plus ইয়াতে চাও ইয়াতে মই ডিসপ্লেটো বৰ্তমান ফাৰ্ষ্টত বেটাৰি কানেক্টৰ এটা মই ৰিমুভ কৰি দিম এটো আছে আইফোনৰ বেটাৰি কানেক্টৰ মডেল সব এটা আছে বেটাৰি কানেক্টৰ ঠিক আছে এটো আছে বেটাৰি কানেক্টৰ মডেল এটো জাস্ট মই ৰিমুভ কৰি দিলো ঠিক আছে মোবাইলটো শাট ডাউন হৈ গল তাৰ পিছত ইয়াতে মই ডিসপ্লে কালাৰ বিলাক এটা হলকাম এটা যেনেকৈ মেইন আইফোনৰ মাদাৰবোৰ্ডটো মই কি কাম কৰিলো সেইখিনি আপোনালোকে গম পাব মানে Tamulpur Telecom যেহেতু এটা ব্র্যান্ড হবলৈ যায় আছে ব্র্যান্ড মানে আপোনালোকৰ ডেট মোবাইল ৰিপেয়াৰ কৰাৰ ক্ষেত্ৰত যদি Tamulpur এলেকাত যদি আপোনালোকে যদি মানে গম পাব বিচাৰে যে বেস্ট মোবাইল ৰিপেয়াৰিং কোনে কৰে একচুয়ালি মই নিজকে গৌৰৱ কৰি কওঁ যে যদি আপোনালোকৰ ডেট মোবাইল থাকে আপোনালোকৰ যদি বেলগটা যদি সলিউশন নহয় বা যদি কিবা প্ৰবলেম পায় আছে তেতিয়া Tamulpur Telecom লৈ আহিব পাৰে কাৰণ Tamulpur Telecomত এনেকুৱা সলিউশন আছে যে আইফোন লেভেল তক সব এটো আছে মাদাৰবোৰ্ড আইফোন লেভেলৰ কাম এটো আছে মাদাৰবোৰ্ড ঠিক আছে যদি আমি চাবলৈ যাও আইফোনৰ কিছুমান এইবিলাক নলেজ এক্সট্ৰা এইবিলাক না থাকে বাৰু মই প্ৰপাৰ জুম কৰি দেখুৱাই দিছো স্পষ্ট এটা মাইক্ৰোস্কোপ এটো মই দেখা পাইছে আপোনালোকে চাওক এটা আছে বেটাৰি কানেক্টৰ ঠিক আছে এটো আছে বাক কয়েল আমি এটো বুস্ট কয়েল বুলি কয় একচুয়ালি তাৰ পিছত এটো আছে আপোনাৰ নেটৱৰ্ক সেকশন সব এখিনি আছে আইফোনৰ নেটৱৰ্ক সেকশন যেটো নেকি আমাৰ নেটৱৰ্ক কনভাৰ্টাৰ কৰে তাৰ পিছত ইয়াতে চাওক ইয়াতে আপোনাৰ CPU সেকশন আছে আৰু সিম সেকশন আছে আৰু যদি বেক সাইড উল্টে চাবলৈ যায় আপোনালোকে ইয়াতে আপোনাৰ মেইন পাৱাৰ সেকশন সেকেন্ডাৰী সেকশন মানে পাৱাৰ সেকশনৰ সেকেন্ডাৰী সেকশন আছে আৰু ইয়াতে আপোনাৰ মেইন পাৱাৰ আছে তাৰ পিছত আপোনাৰ গ্লাস আইসি আছে CPU আছে RAM মানে eMMC লগত UFS আছে সব মানে আইফোনৰ বৰ্ডটো যদি চাবলৈ যায় সব এটা চাওক আইফোনৰ যেটো মেইন বৰ্ড এটো আছে আইফোনৰ বৰ্ড অলপ ক্যামেৰাটো হিটো হলৰ পৰা অলপ ফোকাস কৰে তেতিয়া গম পাব সব এটো আছে আইফোনৰ বৰ্ড এই নাওমান বৰ্ডটোই মানে ডেট কন্ডিশনত আছিল iPhone 6 Plus হয় iPhone 6s তো বহুত সৰু কিন্তু iPhone 6 Plus তো iPhone 13 Pro Max ৰ সমান ডাঙৰ হয় বাৰু মই জানামতে আৰু এছ কিমানখিনি মানে সৰু বস্তু লাগিলে ৰিপেয়াৰ কৰিব লাগে অনলি মানে ডেট ইজ পসিবল অনলি ফৰ Tamulpur Telecom মানে সব এতিয়া মই আপোনাক গৌৰৱ কৰি ক'ব লাগিব মই বহুত জায়গাত মই এইবিলাক কাম শিকাৰ কাৰণে গৈছো আৰু সাকসেস হৈছো লাইফত ক'বলৈ গ'লে আইফোন বহুত বাৰ সাকসেস হৈছে কিন্তু আজি মানে সাকসেসৰ ভিডিও বনাইছো এই কাৰণে যাতে আপোনালোকে গম পাইছো আইফোন মই বহুত বাৰ বনাইছো কবাৰ ডেট প্ৰবলেম বা আপোনালোকৰ আইফোনৰ 2GB আপোনাৰ
ষ্ট'ৰেজ থাকে 64 GB 128 GB বা কিবা GB মই ষ্ট'ৰেজো মই চেঞ্জ কৰিছোঁ কিন্তু মানে ডেট সেকশন আজি ফাৰ্ষ্ট টাইম মই কৰিছোঁ যেহেতু সেইখিনি মই আপোনালোকৰ কাৰণে বনালোঁ বাকি আইফোনৰ কাম এন্ড্ৰইডতকৈ বহুত সহজ কিন্তু লক খোলাৰ কাৰণে অলপমান টান আছে যেহেতু বিল বক্স এইবিলাক লাগে ঠিক আছে এতিয়া মই যেহেতু বটটো যেতিয়া অন মানে খোৱালোঁ কিন্তু আমি মাৰাৰ বটত ফিক্স কৰিব লাগিব এইখিনি অলপ মুস্কিল কাম আছে মানে আইফোনৰ বহুত সৰু সৰু এক্সট্ৰা পাৰ্টছবিলাক থাকে ন সো তাৰ কাৰণে এইবিলাক মানে এক্সট্ৰা কৰি ফিটিং কৰিব লাগিব ঠিক আছে এইবিলাক ফিটিং কৰাৰ পিছত আপোনালোকে মই অন কৰি দেখুৱালে অলৰেডি মোবাইলটো যে তামুলপুৰ টেলিকমৰ আইফোন লেভেলৰ কাম কৰে এতিয়া মেইন কথাটো হ'ল সব মানুহৰ সাকসেস লাইফত কোন দিন আহে কোনো দিন ক'ব নোৱাৰে যদি মানুহজনে যদি প্ৰপাৰ কাম জানে বা এজন ভাল টেকনিচিয়ানে যদি মানে মোবাইলৰ কাম যদি কৰিব বিচাৰে তেতিয়াহ'লে সেই মানুহজনক তাৰমানে মোবাইলটো চাৰ্জত লোৱাৰ পৰা ধৰিলে আমি মোবাইলত চাৰ্জাৰডাল যে সোমালোঁ মই আপোনালোকৰ মোবাইলৰ কথা মানে এজন কাষ্টমাৰৰ কথা কোৱা নাই মোৰ কথা কৈছোঁ মানে টেকনিচিয়ানৰ কথা চাৰ্জত সোমোৱাৰ পৰা মোবাইলটো যে চাৰ্জ লয় আমি যে ফোন কৰোঁ হেল্ল' বুলি কওঁ যে মোবাইলৰ ডিভাইচখিনি যে কমপ্লিট প্ৰপাৰ চলি থাকে সেই নলেজখিনি একচুৱেলি টেকনিচিয়ানৰ যদি থাকে তেতিয়া সেই টেকনিচিয়ান নাম্বাৰ 1 টেকনিচিয়ান হ'ব আচলতে মই এছিয়া টেলিকমৰ নাম্বাৰ 1 মানে এছিয়াৰ নাম্বাৰ 1 এছিয়াত বহুতজন দেখায় সো তাৰে মানে প্ৰপাৰ কামবিলাক কৰিছিলোঁ আৰু তাতে মানে ছাকচেছ হৈছিলোঁ মানে আইসি লেভেলৰ কামবিলাক মানে বহুত মই শিকিছিলোঁ কাৰণ লাইফত আইসি লেভেলৰ কাম বুলি ক'লে বহুত আহে মোবাইলত বা মোবাইল ডেড হয় আপোনাৰ বা আপোনাৰ ছফটৱেৰ মোৰ কাৰণে চুটকিৰ কাম ঠিক আছে এভৰি ছফটৱেৰ আপোনাৰ যি লক নাথাকক আইফোনৰ বাহিৰে যিকোনো লক থাকক ছফটৱেৰ কৰিব লাগে অনলি তামুলপুৰ পচিবল বহুত ল'ৰাই মোটাত কাম শিকিব আহিব খুজি আছে বহুত টেকনিচিয়ান মেকাৰে খুজি আছে কিন্তু তাৰমানে এতিয়া মোৰ প্লেনিংটো হোৱা নাই যেহেতু মানে দোকানত টাইম নাপাওঁ আফটাৰ 2024 মানে 2024 চনৰ ভিতৰত মানে তাৰ পিছত আৰু প্লেনিং কৰি আছোঁ কামটো হ'ব পাৰে বাৰু যদি হয় তেতিয়াহ'লে নাম হ'ব তামুলপুৰ টেলিকমেই হ'ব ইনষ্টিটিউটৰ নাম মানে এতিয়া কি ক'ম আৰু যদি আপোনালোকে ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকে শ্বেয়াৰ কৰিব আৰু ইউটিউব চেনেল চাইছে যদি তামুলপুৰ টেলিকম ব্ৰেণ্ড আছে এটা সাবস্ক্রাইব কৰিব আৰু বহুতে আইফোন আৰু ফেসবুকত যদি চাই আছে তে ফলো কৰিব ফেসবুকত আইছে যদি ফলো কৰিব আৰু আজি গম পালে যে আইফোন 6 প্লাস ডেট মোবাইল এটা বনালো বাকি এক্সট্ৰা বনাইছো এন্ড্ৰইড বিলাক বনাইছো কিন্তু সেইবিলাক মানে ইমানটা মানে মাৰ গুলি মানে ইমান গুৰুত্ব দিয়া নাই যেটো আইফোনত আপোনালোকে বহুতখিনি ভাবি থাকে যে তামুলপুৰত আইফোন ৰিপেয়াৰ কৰা মানুহ আছে না নাই যে তামুলপুৰতে আইফোন ৰিপেয়াৰ কৰা মানুহ আছে ঠিক আছে সো কি ক'ম আৰু দিস ইজ লাষ্ট মাইন্ড ফৰ গুড নাইট